নমস্কার, পুনৰবাৰ মোৰ চেনেল নিৰ্মাণী লাভ চাৰ্কালে আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু এয়া বম ফুটাই আছে, আপোনালোকে আৱাজ শুনি আছে চাগে। আজি হৈছে দীপাৱলী, তো সকলোকে হেপ্পী দীপাৱলী আৰু সকলোকে পোহৰ উৎসৱৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ। আৰু মই বহুতো ফটো ভিডিঅ' উঠিলোঁ, তাৰপাছত আপোনালোকক গোটেইখিনি দেখুৱাম এই ভিডিঅ'টোৰ যোগেদি। তো ভিডিঅ'টো একেবাৰে শেষলৈ চাই থাকক। আৰু এইটো ব্লগত বিশেষ একো নাই, জাষ্ট মই ঘৰতে অকণমান ৰংগোলী বনাইছোঁ, ইমান এটা ভাল হোৱা নাই। আৰু লাইটকেইখিনি লগাইছোঁ, আগফালে লগাইছে ঘৰৰ, সেইখিনিও এড কৰি দিম ইয়াতে ভিডিঅ'টোত। আৰু অকণমান সাজিলোঁ কাচিলোঁ, ভিডিঅ' বনালোঁ, ফটো উঠিলোঁ, সেইখিনিয়ে এইবাৰ দীপাৱলী বুলি। কাৰণ এইবাৰ মই চাকিও জ্বলাব পৰা নাই, কাৰণ আমাৰ ককা ঢুকাইছে, সেইবাবে মানে এইবাৰ অপূজা হৈ গ'লোঁ, সেইবাবে কৰিব নোৱাৰোঁ, মানে দিয়া জ্বলাব নোৱাৰোঁ, চাকি জ্বলাব, সেইবাবে এনেকৈ ভিডিঅ'টো বনাই দিলোঁ আপোনালোকক দীপাৱলীৰ শুভেচ্ছা জনাইছিলোঁ। আৰু তো ভিডিঅ'টো চাই থাকক সেইফালে। আৰু এয়া আমাৰ ঘৰটো, আৰু এইখিনি লাইটছ লগাইছে আমাৰ ভাইটিয়ে। বহুত ধুনীয়া লগা হৈছে আজি ঘৰটো, চাওক আপোনালোকেও। আৰু এয়া ছেকেণ্ড দিনা দিৱালী, আৰু এইটো ৰংগোলী মই ছেকেণ্ড দিনাখনে বনালোঁ। এনেই অলপ চলপকৈ বনাইছোঁ, আৰু ইমান এটা মানে ভালকৈ বনোৱা নাই, যিহেতুকে মনটো ইমান ভাল নহয়। আৰু এইবাৰ এয়া দিৱালীৰ পৰিৱেশ আমাৰ গাঁৱৰ কেনেকুৱা লাগিছে আপোনালোকক দেখুৱাই দিছোঁ। চাৰিওফালে লাইটছ দিয়া জ্বলাইছে, সকলোৱে কলগছ পুতিছে, বহুত ভাল লাগিছে। দিৱালীত পোহৰৰে উৎসৱ হয় ন, চাৰিওফালে বহুত ধুনীয়া লগা হয়। এইবাৰতো বৰষুণ দি কিনে বহুতৰে মানে দিয়া জ্বলাব নোৱাৰিলে যোৱাকালি, কিন্তু আজিও অলপ চলপ পাৰিছে। আৰু এয়া চাওক, মই কেইখনমান ফটো উঠিলোঁ দীপাৱলী বুলি, আৰু কেমেৰামেন কিন্তু নিজেই মই। আৰু কেনেকুৱা হৈছে আপোনালোকে কমেণ্ট বক্সত জনাব। আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ, পোহৰ উৎসৱৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ এনেদৰে। আৰু আপোনালোকে উৎসৱটো ভালদৰে পালন কৰক। আৰু মোৰ ভিডিঅ'টো কেনেকুৱা পালে নিশ্চয় কমেণ্ট বক্সত জনাব, লাইক কৰিব, শ্বেয়াৰ কৰিব। আৰু যদি আপুনি মোৰ চেনেলত নতুন তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব। মই অকণমান ব্যস্ততাৰ কাৰণে মোৰ ভিডিঅ'বোৰ জলদি জলদি দিব পৰা নাই, নিশ্চয় মই আগলৈ সোনকালে সোনকালে ভিডিঅ'বোৰ দিবলৈ চেষ্টা কৰিম। আৰু মোৰ যেনেদৰে এতিয়ালৈকে মৰম দি আছে তেনেদৰে মৰম দি যাওক। আগলৈ আৰু নতুন নতুন ভিডিঅ'ৰ সৈতে আহি থাকিম। আজিলৈ বাই, লাভ ইউ অল।